Hi friends, মই সুশীল দাস। আজিৰ এই ভিডিঅ'টোত আপোনালোকক ক'ব খুজিছোঁ যে আপুনি যদি এজন জিঅ' ইউজাৰ্ছ, আপুনি এতিয়া 3 টকা ৰিচাৰ্জ কৰিলে জিঅ' চামাৰ ছাৰপ্ৰাইজ অফাৰ নাপায়। যোৱাকালি 6 এপ্ৰিল আছিল, প্ৰায়ে জিঅ'ক কৈছিল যে আপোনালোকে যি আকৌ 3 মান্থ ফ্ৰী দিব খুজিছে আপোনালোকে এই অফাৰটো দিব নোৱাৰে। ট্ৰায়েলৰ মতে এই অফাৰটো দিব নোৱাৰে, সেয়ে জিঅ'ই এই অফাৰটো বন্ধ কৰিছে। আৰু জিঅ'ই কৈছে যে 6 এপ্ৰিলৰ আগত যিসকল লোকে 303 টকা বা তাতকৈ অধিক ৰিচাৰ্জ কৰিছিল সেইসকল লোকেহে এতিয়া জিঅ' চামাৰ ছাৰপ্ৰাইজ অফাৰ পাব। 6 এপ্ৰিলৰ পিছত যিসকল লোকে 303 টকা বা তাতকৈ অধিক ৰিচাৰ্জ কৰে সেইসকল লোকে জিঅ' চামাৰ ছাৰপ্ৰাইজ অফাৰ নাপায়। এতিয়া আপুনি 303 টকা ৰিচাৰ্জ কৰিলে প্ৰতিদিনে 1 GB ডেটাহে পাব। 1 মাহত আপোনালোকে প্ৰতিদিনে 1 GB ডেটা পাব। আৰু 499 টকা ৰিচাৰ্জ কৰিলে আপোনালোকে প্ৰতিদিনে 2 GB ডেটা পাব 1 মাহ। যদি আপোনালোকে এতিয়াও জিঅ' প্ৰাইম ৰিচাৰ্জ কৰা নাই তেনেহ'লে 15 এপ্ৰিলৰ আগত ৰিচাৰ্জ কৰিব পাৰিব। যদি মোৰ এই ভিডিঅ'টো আপোনালোকৰ বাবে এটা ভাল খবৰ হিচাপে লয় তেনেহ'লে প্লিজ এই ভিডিঅ'টোক লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ এই চেনেলটোক ছাবস্ক্রাইব কৰিব নাপাৰিব। ধন্যবাদ।